ঘৰৰ পৰা মাংস বনাই পেলাই খাবলৈ যাম বুলি ভাবিছিলোঁ। এয়া চাওক আমাৰ মাংস একদম পুৰা, এয়া ৰাস্তাত পৰি গৈছে, খাওঁ খাওঁ লাগিছে নেকি? যা না ৰে ভাই, গৈ আছো এটা বেলেগ জেগাত। হেল্ল' গাইজ, ইটছ মি ইয়ৰ ফ্ৰেণ্ড সুৰজ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল টিকাফাটা ৰোড। আৰু এই টিকাফাটা ৰোডৰ কাৰণে লগৰবিলাকৰ লগত আহিছোঁ এক জেগাত ফুৰিবলৈ। আজিৰ ভিডিঅ'টো একদম বেলেগ আৰু ধামাকেদাৰ হ'ব, তো চাই থাকক ভিডিঅ'টো শেষলৈকে। আমি লৈ গৈ আছিলোঁ মাংস খাবলৈ, কিন্তু আমাৰ মাংসটো ইয়াতে আছে আৰু। ঘৰৰ পৰা মাংস বনাই পেলাই খাবলৈ যাম বুলি ভাবিছিলোঁ, এয়া চাওক আমাৰ মাংস একদম পুৰা, এয়া পুৰা ৰাস্তাত পৰি গৈছে, খাওঁ খাওঁ লাগিছে নেকি? যিহেতু আমাৰ মাংসখিনি গোটেই ৰাস্তাতে পৰি গ'ল, সেইবাবে দোকানলৈ আহিলোঁ মাংস কিনি লৈ যাবলৈ। এয়া গাইজ, আমাৰ মাংস ইয়াতে আছে, এইয়া চাওক চালে তালে একদম। Many months later. স্প্ৰেড খকুৱা লাগে, চবৰ নাম দিম মই, একটা একটা কৰি স্প্ৰেড খকুৱা, মোকতো বেলেগ দিম মই নাম কেইদিনমান পিছত। কাৰ মাথা খাই আছ? মই খাম, খাওঁ না আনা মাংস মাংস আৰু ভাত মানুহ কি ভাত খাব নেকি? আপুনি বেলেগ ষ্টাইল এইটো একদম মানে নাপাব বুলি ৰখি আছে খাবলৈ। এতিয়া খানা খোৱা চলিব, খানা খোৱা চামুচ হেৰাই গ'ল, সেইকাৰণে নহয় মই মানে দিবলৈ আগতে চবে এবাৰ খোৱাত বহিলে আমি দুইজন ইয়াত কি দুজন কাৰণে ভাত বেছি লাগে নেকি? তোৰ ভাল একটা হলে একজন ভাগ দুজন খাবি, ভাত তোৰ ঠিকে আহা হ'ল, চব্জিটো মানে ৰাস্তাতে পৰি থাকিলে। ভিডিঅ'ত আপোনাৰ ক্লিক কৰা দেখিছে, এতিয়া মানে উপায় নাই, মাংসও নাই, ভাতো নাই, অলপ অলপ এনেকুৱা লাগিছে আজিৰ দিনটো। আজিৰ দিন বহুত ভাল লাগিছে, সুন্দৰ লাগিল, গা ধুই মন তৃপ্ত হৈ গ'ল, মাংস উৰি গ'ল মোৰ। এইটো আছিলে আজি আমাৰ দিনটোৰ জাৰ্ণি। আহিছোঁ ইয়াত স্পেচিয়েল জেগাত, স্পেচিয়েল প্ৰগ্ৰাম আছিলে, দেখিলে ৰাস্তাত মাংস চাংস পৰি, যি হওক পিছত মেনেজ কৰি কিবা এটা কৰি খোৱা বোৱা হ'ল, গা পা ধুলোঁ, আৰু এতিয়া আমি ইয়াৰ পৰা প্ৰস্থান বিদায়। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। টিল দেন, টাটা, বয় বয়।